Or Hiamak Botar Pra, Raja Poribek de Quale, if I Andulan Protibador Namod, Mohanaguri, Guahati, Akanko Solas, Bondari, Mukot, Kola Kapur Bandi, Ahi, Akanko Duspiti Karie Hinkatmo Kotona, Porise, Asukari Hokolo Poika, Hanti String Kola Aru, Ohinkari Andulon or Aban Chonra Homote, Mukari Duspiti Karianduno, Hinkatmo Kurub, they are sestalking to Porise. হিংঘাত্মক ঘটনা আৰু তৃতীয় পক্ষ জড়িত থকাটো এতিয়া জলজল পপপদ হৈ পৰিছে নিউজ 18 অসম নৰ্থ ইষ্টে আৰম্ভণিৰে পৰা হিংঘাত্মক ঘটনা আৰু তৃতীয় পক্ষ জড়িত থকা বুলি বাতৰি পৰিবেশন কৰিছিল আৰু বৃহস্পতিবাৰে নিউজ 18 ৰ অভিযানত প্ৰমাণ হ'ল তৃতীয় পক্ষ হিংঘা বিয়পোৱাৰ তথ্য এই সন্দৰ্ভত নিউজ 18 ৰ এডিটৰিয়েল কনসালটেন্ট ৰাজদীপ বাইলুং বৰুৱাৰে প্ৰতিবেদন আমি আগবঢ়াম আমি পৰ্যবেক্ষণ কৰি আছিলোঁ বিভিন্ন জনৰ আহ্বান সন্দৰ্ভত আপোনালোকক জনাই আছিলোঁ কিন্তু এই মুহূৰ্তত আমি এনে এটা দৃশ্য দেখুৱাব খুজিছোঁ আপোনালোকক যিটো দৃশ্য ভয়াবহ নহয় বিপদজনক আপোনালোকে চাওক যে গণেশগুৰি উৰণীয়া খেটুৰ তলত এই ধৰণে এই উৰণীয়া খেটুৰ আনখন উৰণীয়া খেটুৰ কাম চলাই থকা এখন জেসিবি বা এক্সকাভেটৰ এই মুহূৰ্তত জ্বলাই দিয়া হৈছে অৰাজক এক পৰিস্থিতি বিৰাজ কৰিছে কোনে কৰিছে এই কাম প্ৰতিবাদকাৰীয়ে কৰিছে না আন কোনোবাই কৰিছে কোনো লেখযোগ নাই এই মুহূৰ্তত আমি আপোনালোকক জনাব খুজিছোঁ যে হাইন্ধন জাৰি থকা অৱস্থাত Guwahati Mohanagorit ইখনৰ পিছত সিখন বাহন জ্বলাই দিছে এটা চক্ৰয় মুখত কাপোৰ বান্ধি আহি তেলকে বাহনত অগ্নি সংযোগ কৰি তাৰ পৰা আতৰি গৈছে আটাইতকৈ ডাঙৰ কথাটো হৈছে সংবাদ মাধ্যমক এই নিখাৰ ভাগ হোৱাৰ লগে লগে বা সন্ধিয়াৰ ভাগ হোৱাৰ লগে লগে এটা হকিয়নি প্ৰদান কৰা হয় আৰু সেই চক্ৰটো এইখিনি কাম কৰি আছে আমি এই মুহূৰ্তত অকপতে এইখিনি কথা ক'বলৈ বাধ্য হৈছো কাৰণ সংবাদ মাধ্যমৰ ওপৰতো সমান্তৰালভাৱে আক্ৰমণ চলিছে বাহনৰ ওপৰত আক্ৰমণ চলিছে সাংবাদিকৰ ওপৰত তেওঁলোকৰ মটৰসাইকেল পৰ্যন্ত ভাঙি সিঙি ইতিমধ্যে নষ্ট কৰা হৈছে আৰু এই পৰিবেশৰ সূচনা হৈছে নেতৃত্বহীন এই প্ৰতিবাদৰ মাজত কাৰণ সদৰহম ছাত্ৰ সন্থা শিল্পী সমাজ সকলো এটা আহ্বান জনাইছে যাতে কোনো কাৰণতে হিংসাক প্ৰশ্ৰয় দিয়া নহয় কোনো কাৰণতে যাতে এই প্ৰতিবাদক বিফল কৰাৰ ক্ষেত্ৰত আন আন চক্ৰসমূহ সফল নহয় সেই আহ্বান সদৰহম ছাত্ৰ সন্থাই জনাইছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে জনাইছে শিল্পী জুবিন গাৰ্গে জনাইছে আৰু আন আন শিল্পী সকলেও জনাইছে তাৰ পাছতো এই অৰাজক পৰিবেশ কিয় ইয়াত আৰক্ষী এই পৰ্যন্ত নাই কিয় এই গোটেই ব্যৱস্থাটো নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈ আছে সেই প্ৰশ্ন আমি আজি উত্থাপন কৰিব খুজিছো আৰু যিহেতু এই হিংসাত্মক পৰিস্থিতি কোনেও নিবিচাৰে এই চক্ৰটো সন্ধিয়া হলে কৰ পৰা আহে সেই কথাখিনি এই মুহূৰ্তত কেৱল জয় অসম নিনাদিত হলে সেয়া যে প্ৰতিবাদ সেয়া যে সংগ্ৰাম সেয়া নিশ্চয় নহয় গতিকে এইয়া আপোনালোকে চাওক যে ইখনৰ পিছত কিখন বাহন চলায় একাংশ তাৰ পৰা আতৰি গৈ বাহন জ্বলাই তেওঁলোক আতৰি গৈছে একাংশ সমবেত হ'ব খুজিছে কিন্তু সংবাদ মাধ্যমৰ সন্মুখত তেওঁলোকে নাহে তেওঁলোকে সংবাদ মাধ্যমক বাতৰিও সংগ্ৰহ কৰাৰ ক্ষেত্ৰত প্ৰতিহত কৰি আছে বিভিন্নজন কৰ পৰা আহিছে আৰু এই মুহূৰ্তত আটাইতকৈ বিপদজনক হৈছে ইয়াৰ যিসমূহ দোকান পোহাৰ আছে এই সমূহতো আমি দেখিবলৈ পাইছোঁ যে সংখ্যয় নামি আহিছে সমগ্ৰ এলেকাটোলৈ সংখ্যয় নামি আহিছে আৰু আপোনালোকক আমি সুধিব খুজিছোঁ কৰ পৰা আহিছে আপোনালোক কৰ পৰা আহিছে Protibat Kurvela Hisen? Nine. Abni Protibat Kurvela Hisen? I saw. Corporice. I mean, no out price. No Kinam. Amak Bideki, Apuna Namki. More Nam Amal Das. Apuna Namki, Amal Das. Amal Das or Gorkot? Gor Nogao. Eh, is on Protibat Kari, Nogar Prahise, Akinu Mukot Kapur Bandia Hise, Abnalke Bahanot or Juyapnalke Logase? Mukot Kapur Kyanabandim. তেখেতে কি কৰিব পাৰে আমাৰ অসমীয়া খালি মাৰিও হেবাৰে এটা কথা কক বাহন আপোনাৰ এই বাহনবোৰ যে জ্বলাইছে ভাঙিয়া যে আপোনালকে ৰাজপথ ভাঙি চুৰমাৰ কৰিছে এখিনি কাম আপোনালকে কৰিছে নাই আমি কৰা নাই এইবিলাক আপোনাৰ বেলেগ কৰিছে আপোনাৰ আমি শান্তিভাৱে কৰিব বিচাৰিম আপোনাৰ যিবিলাক কৰিছে মানে এটো পিছে পিছে যিবিলাক মানুহ আছে এইবিলাক ঢাকা ঢাকা লৰা কিমান থাকে এইবিলাকে কৰিছে আমি শান্তিভাৱে আমাক লাগিছিল আপুনি ইয়াত কি কৰে গুৱাহাটীত কি কৰে গুৱাহাটীত মই কোম্পানীৰ কাম কৰো আপোনাৰ ধৰক আপোনাক ক'ব বিচাৰো যে আমাক কেব না লাগে সেই কথাটো বুজি পাইছো প্ৰতিজন অসমীয়া কেব বিচৰা নাই প্ৰতিজন অসমীয়া আন্দোলনত নামিছে কিন্তু এই হিংসাত্মক পৰিস্থিতি কিয় এই হিংসাটো আছুৱে বিচৰা নাই এই হিংসা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বিচৰা নাই এই হিংসা জুবিন গাৰ্গে বিচৰা নাই এই হিংসা শিল্পী সমাজে বিচৰা নাই সাংবাদিক সমাজে বিচৰা নাই বুদ্ধিজীৱী সমাজে বিচৰা নাই নাগৰিক সমাজে বিচৰা নাই হিংসা কিয় এই হিংসাটো তেখেতে মানি লোৱা নাই তাৰ বাবে আমি যুৱ ছাত্ৰ সন্থাবিলাকে গতেবিলাকে মানে আমি সহায় দিছো এইটো কৰিবই লাগিব এইটো নকৰিলে আপোনাৰ নহব এইবিলাক যিবিলাক আছে এইবিলাক আপোনাৰ মানি নলয় এই কাৰণে এইটো কৰা গৈছে এই মুহূৰ্তত আটাইতকৈ ডাঙৰ বতৰাটো আপোনালোকক দিব খুজিছো অপ্ৰিয় সত্য কথাটো হল কোনে আহি কোট কি ধৰণৰ অৰাজক পৰিবেশৰ সূচনা কৰিছে কাৰ কোনো লেখযোগ নাইকিয়া হৈছে ইয়াৰ সান্ধ্যায়ন জাৰি কৰিয়ে প্ৰশাসনৰ দায়িত্ব সামৰিছে মূল কথাটো হল সান্ধ্যায়ন জাৰি কৰিয়ে প্ৰশাসনৰ দায়িত্ব সামৰিছে আসুৰ ফালৰ পৰা কোৱা হৈছে যে আন্দোলন প্ৰতিহত কৰিবৰ কাৰণে বিপথে নিবৰ কাৰণে একাংশই এই মুহূৰ্তত এটা প্ৰচেষ্টা লৈছে আমি পৰ্যবেক্ষণ কৰি আছো আমি সন্ধিয়াৰ ভাগৰ পৰা পৰ্যবেক্ষণ কৰি আছো দিনৰ ভাগৰ পৰা পৰ্যবেক্ষণ কৰি আছো কোট কি পৰিবেশৰ সূচনা হৈছে এই মুহূৰ্তত যি অৰাজক পৰিবেশৰ সূচনা হৈছে আপোনালোকে পুনৰ চাওক পুনৰ শুনক যে জয় অসম ধ্বনি নিনাদিত হলে সেয়া নিশ্চয় প্ৰতিবাদ হ'ব নোৱাৰে प्रतिवाद কৰিবলৈ হলে নিশ্চয় আইনী পন্থাও হাতত লব লাগিব আৰু এই ক্ষেত্ৰত গণতান্ত্ৰিক শৃংখলিত প্ৰতিবাদ হ'ব লাগিব কিন্তু তাৰ বিপৰীত এক ছবি আমি দেখিবলৈ পাইছো যি কথা অকপতে আপোনালোকৰ সন্মুখলৈ আমি আনিবলৈ বাধ্য হৈছো ইয়াৰ পিছত জনতাই সিদ্ধান্ত লব এনে হিংসাত্মক প্ৰতিবাদ বিচাৰে নে জনতাই বিচাৰে মহাত্মা গান্ধীৰ আদৰ্শৰে পৰিচালিত হোৱা এটা সময়ৰ অহিংস নীতিৰে গণতান্ত্ৰিক প্ৰতিবাদ আৰু খবৰ আমি লৈ আহিম অধিক এটা বিৰতি লৈছো